का जश्न मनाते हुए राष्ट्रीय ध्वज का किया अपमान। बोंगाईगांव जिले में ईद का जश्न मनाते हुए भारत के राष्ट्रीय ध्वज का अपमान किया गया। बोंगाईगांव जिला के अभयापुरी महकमा के अंतर्गत तेरामारी से दो युवतियों के साथ छह युवक को बोंगाईगांव पुलिस ने गिरफ्तार किया है। राष्ट्रीय ध्वज के ऊपर ईद का खाना खाते हुए फोटो खींचकर सोशल मीडिया में वायरल होने के बाद इन युवक युवतियों को पुलिस ने गिरफ्तार किया है। न्यूज डेस्क रिपोर्ट, असम हेडलाइंस न्यूज। যার কারণে আমি মানে ইমান ই করা কিন্তু যেতিয়া স্টেজ ওচর দিয়ার পিছত যেতিয়া আমি পালো তেতিয়া লগে লগে আমি হেটু গুছাই দিছো কিন্তু ইতিমধ্যে কোনোবাই মানে হেটু কাম করে দিছে। আপুনি অনুভৱ কৰিছে এইটো অপৰাধ হৈছে? ইয়াতে আমি প্ৰথমতে যিখন পতাকা তুলি পেলাই মানে কথা বতৰা চলি আছিলে সেই ফ্লেগখন আমি এতিয়া চিজ কৰিছোঁ আৰু যিকেইজন মানে ইয়াত হেৰি আছিলে তেওঁলোকক আমি এতিয়া সোধপোছৰ কাৰণে থানালৈকে আনিছোঁ। সবিশেষ আপোনালোকক অকণমান পিছত গোটেইখিনি আমি জনাব পাৰিম। তেওঁলোকে ইয়াত সিদিনাখন কিবা খানা খোৱা বুলি তেনেকৈ আমি ফটোখনৰ ওপৰত বেচ কৰিহে আমি হেৰিখিনি পাইছোঁ। তেওঁলোকে এইটো তেনেকুৱা কিবা এটা হেৰি কৰিছিলে তেনেকুৱাকৈ পাইছোঁ আৰু ফটোখনৰ ওপৰত বেচ কৰি তেওঁলোকক সোধপোছ কৰিলোঁ। তেওঁলোকে সেইখন হয় বুলি স্বীকাৰ কৰিছে আৰু সেইখন আমি চিজ কৰিছোঁ। এতিয়ালৈকে আমি পাঁচজনমান পাইছোঁ আৰু সেই তেওঁলোকক লৈছোঁ আৰু যিকেইজন আছে গোটেইকেইজনক আমি ষ্টেটমেণ্ট লোৱাৰ কাৰণে হয় ছ'চিয়েল মিডিয়াত আপলোড হ'ল আৰু তাৰপৰা আমি ছ'চিয়েল মিডিয়াৰ পৰা পোৱাৰ পিছত আমি হেৰি কৰিছোঁ আৰু।